আজি শেয়াৰ কৰিছোঁ সজিনাৰ এটা ৰেচিপি। সজিনা আমি বিভিন্ন ধৰণে খাওঁ। সজিনাৰ সৈতে বনোৱা মাছৰ জুতি আপোনালোকে লৈছেনে? আৰু আগতে যদি এনেকৈ খোৱা নাই এবাৰ বনাই খাই চাবচোন, খুবেই সোৱাদ লগা হয়। প্ৰথমতে সজিনাখিনি ভালদৰে ধুই ল'লোঁ। ধুই লোৱাৰ পিছত এতিয়া যিখিনি ওপৰৰ আঁহখিনি এনেকৈ মই আঁতৰাই লৈছোঁ। বেছি কোমলীয়া সজিনা যদি লয় তেতিয়া ইয়াৰ আঁহখিনি ইমান নতৰালেও হ'ব। এতিয়া দীঘলীয়াকৈ গোটেইখিনি কাটি লৈছোঁ। আৰু সজিনাৰ সৈতে বনোৱা মাছৰ এই ৰেচিপিটোত বিশেষ মছলাৰো দৰকাৰ নহয়। একেদৰে মই গোটেই সজিনাখিনি কাটি ল'লোঁ। লগতে দুটা আলু সৰু সৰুকৈ কাটি অলপমান পানীত তিয়াই ৰাখিছোঁ। সজিনাৰ তৰকাৰীখনত দিবৰ কাৰণে 4 পিচ মাছত প্ৰয়োজন মতে নিমখ আৰু হালধি সানি ল'লোঁ। মাছ কেইপিচ এতিয়া মই হাফ ফ্ৰাই কৰি ল'ম। ইয়াত মই ৰৌ মাছ ব্যৱহাৰ কৰিছোঁ। যিকোনো মাছ দিলেও খাবলৈ ভালেই হয়। ইয়াতে আপোনালোকে ইচ্ছা কৰিলে সৰু মাছো ল'ব পাৰে। এতিয়া মই মাছ কেইপিচ হাফ ফ্ৰাই কৰি লৈছোঁ। মাছ কেইপিচ ফ্ৰাই কৰি লোৱাৰ পাছত এতিয়া মাছখিনি মই উঠাই লৈছোঁ। আৰু সজিনাৰ এই তৰকাৰীখন বনাবৰ কাৰণে ইয়াতে মই পিঁয়াজ, নহৰু বা বেলেগ বিশেষ একো মছলা ব্যৱহাৰ নকৰোঁ। একেবাৰে চিম্পলকৈ বনাইছোঁ। গৰমত এনেকৈ খাবলৈ খুব ভাল হয়। এতিয়া একেখিনি তেলতে ইয়াতে মই অলপমান ক'লা জিৰা ভালকৈ ফুটিবলৈ দিলোঁ। প্ৰথমতে মই আলুখিনি দি ল'লোঁ। আলুখিনি অকণমান ফ্ৰাই কৰি লৈছোঁ। ইয়াতে আপোনালোকে সৰু আলুও দিব পাৰে। সৰু আলু দিলেও টেষ্টটো খুব ভাল হয়। আলুখিনি অলপমান ফ্ৰাই কৰি লোৱাৰ পিছত ইয়াতে এতিয়া সজিনাখিনি দিলোঁ। প্ৰয়োজন মতে নিমখ দিলোঁ আৰু হালধি দি এইখিনি খুব ভালদৰে অলপ সময়ৰ কাৰণে ভাজি লৈছোঁ। যেতিয়া মই সজিনা বনাওঁ প্ৰায় সৰিয়হ দিয়ে বনাওঁ। সজিনাৰ সৈতে সৰিয়হৰ যিটো কম্বিনেশ্যন সঁচাকৈ খুব সোৱাদ লগা হয়। আপোনালোকে বাৰু সজিনা বনাওঁতে কেনেকৈ বনায়? মছলাৰ ভিতৰত ইয়াতে এচামুচ গোটা জিৰা, এচামুচ বগা সৰিয়হ, এচামুচ ক'লা সৰিয়হ আৰু মই 2 চামুচ পপি চিডছ বা যিটো পোস্ত বুলি কয় ভালদৰে ধুই অকণমান পানী দি আধা ঘণ্টাৰ আগতে তিয়াই ৰাখিছিলোঁ। পপি চিডছটো আমি সকলোৱে চিনি পাওঁৱেই, কিন্তু কিছুমান ভিউৱাৰ্ছে আগতে ব্যৱহাৰ নকৰিবও পাৰে। গতিকে মই এনেকৈ দেখুৱাই দিছোঁ। খুব মিহি হয়। ইয়াৰো মই 2 চামুচ ব্যৱহাৰ কৰিছোঁ। যদি এনেকুৱা পোস্ত নাথাকে ইয়াৰ সলনি আপোনালোকে অকণমান মগজ দিব পাৰে বা 2টামান কাজু দিব পাৰে। এতিয়া এই গোটেইখিনি মিক্সি জাৰটোতে অকণমান পানী দি পিচি ল'ম। খুব মিহি পেষ্ট এটা মই ৰেডি কৰি লৈছোঁ। জ্বলাটো একেবাৰে কম পৰিমাণে ব্যৱহাৰ কৰোঁ। গতিকে 2টা জলকীয়া আৰু অকণমান আদা দিলোঁ। নিজৰ পচন্দ অনুসৰি আপোনালোকে জ্বলাটো কম বা বেছি কৰিব পাৰে। এইখিনি খুব মিহিকৈ মই মিক্সিত পিচি ল'লোঁ আৰু এইখিনিও খুব ভালদৰে সিজিলে। আলুখিনি ভালদৰে সিজাৰ পিছত ইয়াতে এতিয়া মই গৰম পানী দি উতলিবলৈ দিছোঁ। ভালদৰে এটা উতল অহাৰ পিছত ইয়াতে এতিয়া মই এটা বিলাহী অলপ ডাঙৰকৈ কাটি দি ল'লোঁ। অকণমান সময়ৰ কাৰণে এইখিনি ঢাকি দিছিলোঁ আৰু বিলাহীখিনিও যেতিয়া ভালদৰে সিজিছে এতিয়া ইয়াতে যিখিনি আমি সৰিয়হৰ পেষ্ট ৰেডি কৰি ৰাখিছিলোঁ সেই পেষ্টখিনি ইয়াতে এতিয়া দি ল'লোঁ। সজিনাখিনি প্ৰথমতে ফ্ৰাই কৰি লওঁতে নিমখ দিছিলোঁ। অকণমান কম যেন লগাত এতিয়া প্ৰয়োজন মতে আকৌ নিমখ দি ল'লোঁ।
ভালকে এটা উতল অহাৰ পাছত এতিয়া ইয়াতে যিখিনি মাছ ফ্ৰাই কৰি ৰাখিছিলোঁ মাছখিনি দিলোঁ। মাছ দিয়াৰ পিছত তৰকাৰীখন আৰু 5 মিনিটৰ কাৰণে উতলিবলৈ দিলোঁ আৰু একেবাৰে লাষ্টত ইয়াতে মই আধা চামুচ গৰম মছলা দিলোঁ। গৰম মছলা দিয়াটো একেবাৰে অপচনেল, আপোনালোকে স্কিপ কৰিবও পাৰে। যদি ধনিয়াৰ পাত থাকে সৰু সৰুকৈ কাটি ধনিয়াৰ পাতো দিব পাৰে। ভালকে এটা উতল অহাৰ পিছত গেছটো অফ কৰি এইখিনি নমাই ৰাখিলোঁ। ৰেচিপিটো চোৱাৰ কাৰণে আপোনালোকক বহুত বহুত ধন্যবাদ জনাইছোঁ। ৰেচিপিটো যদি চাই ভাল পাইছে লাইক কৰিব, শ্বেয়াৰো কৰিব আৰু নতুন নতুন ৰেচিপিৰ নটিফিকেশ্যনবিলাক পাই থাকিবৰ কাৰণে মোৰ ইউটিউব চেনেলটোত আপোনালোকে ছাবস্ক্ৰাইব কৰিব পাৰিব আৰু ফেচবুকৰ পেজটো ফ'ল' কৰিব পাৰিব। গৰম গৰম ভাতৰ লগত এনেকৈ বনোৱা সজিনাৰ তৰকাৰী সঁচাকৈ খুবেই সোৱাদ লগা হয়। আগতে যদি এনেকৈ খাই চোৱা নাই এবাৰ বনাই খাই চাব আৰু ৰেচিপিটো কেনেকুৱা পালে কমেণ্টত জনাব।